বিমুদ্রাকরণত কোনো ভুল নাছিল, বিমুদ্রাকরণৰ সিদ্ধান্তক বৈধ আখ্যা উচ্চতম ন্যায়ালয়ৰ, বিমুদ্রাকরণ গোচৰৰ ৰায়দান পাঁচজনীয়া বিচাৰপীঠৰ, 2016 চনৰ 8 নৱেম্বৰত ঘোষণা কৰিছিল বিমুদ্রাকরণৰ, নিষিদ্ধ কৰিছিল 500 আৰু 1000 টকীয়া নোট। জম্মু ৰাজৌৰীত এনকাউণ্টাৰৰ পিছতে আজি পুনৰ আইইডি বিস্ফোৰণ, বিস্ফোৰণত নিহত এটি শিশু, আহত 5 জন, গুলীচালনা সংঘটিত হোৱা ঘৰতে আইইডি বিস্ফোৰণ, সন্ত্ৰাসবাদীৰ সন্ধানত সেনাৰ অভিযান অব্যাহত। নতুন বছৰৰ আৰম্ভণিতে ৰাজধানী দিল্লীত জঘন্য ঘটনা, বলেৰো বাহনে 4 কিলোমিটাৰলৈ চোঁচৰাই নিলে 20 বছৰীয়া যুৱতী, পুৱতি নিশা চিকিৎসালয়ত মৃত্যু যুৱতীগৰাকীৰ, ঘটনাত জড়িত 5 যুৱকক গ্ৰেপ্তাৰ। সমষ্টি পুনৰনিৰ্ধাৰণে পুৰস্কৃত কৰিলে জনসংখ্যা নিয়ন্ত্ৰণ নকৰা লোকক, জনসংখ্যা নিয়ন্ত্ৰণ কৰি ৰাজনৈতিকভাৱে বঞ্চিত হল বহু সমষ্টিৰ লোক, জনসংখ্যা সমষ্টি পুনৰনিৰ্ধাৰণৰ একমাত্ৰ ভিত্তি হ'ব নোৱাৰে বুলি মন্তব্য মুখ্যমন্ত্ৰী। জনতা ভৱনত মুখ্যমন্ত্ৰী বিশেষ সম্বৰ্ধনা অনুষ্ঠান, জনতা ভৱনৰ পাৰদৰ্শী কৰ্মচাৰী সম্বৰ্ধনা, সময়ানুৱৰ্তী মানি চলা কৰ্মচাৰী সম্বৰ্ধনা, 1338 কৰ্মচাৰীৰ ভিতৰত 41 গৰাকী কৰ্মচাৰী সম্বৰ্ধনা মুখ্যমন্ত্ৰী।